ইয়াৰ যোনটো তাৰ এইটো পুৰা ইন্দুৰে চেছ কৰি দিছে, একো কৰিব নোৱাৰে এতিয়া তাৰ নতুন কিনি আনিলোঁ ইয়াৰ ষ্টকৰ পৰা, এইটো নতুন তাপ কিনি আনিলোঁ, এতিয়া বনাই আছোঁ, চাই লওঁ। কালি বাজাজ চাইছিলোঁ, কালি বাজিছিল, কিন্তু আপোনালোকক ইউটিউবত দিব নোৱাৰিলোঁ ৰাতিৰ কাৰণে। এতিয়া মই মানে সেই কৰি আছোঁ, ঠিক কৰি আছোঁ এতিয়া বস্তুটো। এইটো বৰ্ডটো পুৰা কাটি দিছে, চাওক না, পুৰা কাটি দিছে, টুকুৰা টুকুৰি কৰি দিছে। ফিটিং কৰিব মানে জাগাটো সৰুতো, ফিটিং কৰিব বহুত অসুবিধা হয়। মই দেখাই আছোঁ। তাৰপিছত এইটো ফিটিং কৰাৰ পিছত একবাৰ চেক কৰি চাব লাগিব, যদি কাৰেণ্ট চাপ্লাই যদি সোমায় তেনেহ'লে হৈ গৈছে এইখন। এবাৰ চাব লাগিব। অন আছেনে? অন আছে। সোমাইছেনে? সোমাইছে। ঠিকে আছে, অ'কে আছে, ঠিকে আছে, এতিয়া হৈ গৈছে। তাৰপিছত ঠিকে হৈ গ'ল, এতিয়া এইটো ৱেৰিংখিনি কৰি দিম। নহ'লে এইটো ছিঙি যাব পাৰে। মানে এই বস্তুটোত বহুত কিবা কিবি লেতেৰা বস্তু আছে, এইবিলাক চব লাগি আছে। বেয়া দুৰ্গন্ধ লাগিছে। এন্দুৰে বাহা লৈ লৈছে। চব এন্দুৰে। এই দুনিয়াত এন্দুৰৰ কাৰণে একো কাম কৰিব নোৱাৰি। I should. দুনিয়াত এন্দুৰৰ কাৰণে একো কাম কৰিবই নোৱাৰি। চাবিদে এই বৰ্ডটো ভাঙিলে কাম চেচ। একো ভাল বস্তু নহয়। অসুবিধা পাই আছোঁ বস্তুবিলাক। কিবা আছিল নাজানো, কি কি বস্তু আছে চব চাফা কৰিব লাগিব এইটো। বহুত কিবা হৈ যায়।
ভাগ্য ভাল এই যোনটো এইটোত চব ঠিকেই আছে, কিন্তু এইটো যদি কাটিলে হয় কি হৈ গ'ল হয়। মই ইয়াতে আছো কৰি কিবা কাম কৰি আছো। মানে ভাড়া আছে আমাৰ ঘৰত সেইকাৰণে ভাবি আছো ক'ত আছে। তাৰমানে এইটো যাব নোৱাৰিলো মই য'ত যাব লাগিছিল, মই আপোনাক কৈছিলো ভৈৰৱকুণ্ড ঠিক হৈ আছে, যাব নোৱাৰিলো ফেষ্টিভেল চৰি। আৰু মই যাব পৰা টাইমো নহয়, এতিয়া মোৰ ফাইনেল এক্সাম আহি আছে, কিন্তু ইউটিউবত ভিডিঅ' বনাইছিলোঁ কাৰণে এতিয়া দিব পাৰিছোঁ। কিন্তু এনেই মোৰ মানে ভাল লাগে ইউটিউব অনলি টিকটক বেলেগ মোৰ ভাল নালাগে। ফেচবুকত যিখিনি লাগে সেইখিনিয়ে পোৱা যায়, বেলেগকে নাপায়। কিন্তু ইউটিউবত আৰু টিকটকত যিখিনি লাগে সেইখিনিয়ে পোৱা যায়। এতিয়া সিফালে চাই ডাবল ফিটিং কৰিব লাগিব, কাৰণ কি জানে ইফালে বটত ফিটিং কৰি ল'লো, ইফালে আৰু ওলোটা ফিটিং কৰি দিলে যাব উৰি। সেইকাৰণে চব কুটি দিছে এন্দুৰে, ভগৱান। আজিকালি এন্দুৰবিলাকক ধৰিব নোৱাৰি দেই, সঁচাকে। এন্দুৰবিলাকৰ মোৰ জানানে সিদিনা মই কিবা এটা থৈ দিছিলোঁ, এন্দুৰে কুটি চেচ কৰি দিছে। এতিয়া কি ক'ম, এন্দুৰকতো মাৰিব নোৱাৰি, ক'ব নোৱাৰি, বুজিও নাপায়। এইটো বেলেগৰ হোম থিয়েটাৰ, মোৰ দুটাই হোম থিয়েটাৰ আছে। আপোনালোকক ইউটিউবত দিছিলোঁ যেনিবা, দুটা দিছিলোঁ। এটা হ'ল ডাঙৰটো, এটা হ'ল সৰুটো। এইটো বেলেগৰ, মোক বনাব দিছে কাৰণ এইটো মানুহটো কি নাম চাব লাগিব, কি নাম আছে। একো দাম চাম লেখা নাই, কিন্তু ভাই-বনৰে মাল হ'ব পাৰে। আগৰ পুৰণা যোনটো ভাই-বোন আছিল, সেইটোৰে মাল হ'ব। সেইদিনা কি হ'ল, জালাইটো কিয় বা নাজানো ইমান বেয়া হৈ আছে, জালাইটো মেচিনটো। আজিয়ে নতুন আনিলো, 100 rupees পৰিছে। মই আগতে কিন্তু ইউটিউব কৰিব নাজানিছিলোঁ, তাৰপিছত মানে লাহে লাহে নিজৰ আইডিয়াটো আহি গ'ল, নিজৰ মানে ধাউতিটো বাঢ়ি গ'ল, সেইকাৰণে কৰিব পাৰিছোঁ। নহ'লে এইখিনিক লৈ মই আহিব নোৱাৰিলোঁ হয়। আৰু তাৰমানে টিকটকত যিখিনি মোৰ ধাউতি আছে, সেইখিনি মানে ইউটিউবত মানে বহুত তাতকৈ কম আছে। এতিয়া মই টিকটকে বনাই আছিলোঁ, পিছত আৰু এইটো বনাব লগা হ'ল, সেইকাৰণে ইউটিউবত এতিয়া আহি গ'লো। আৰু আপোনালোকে ফ'ল' ছাবস্ক্ৰাইবাৰ একোৱেই কৰা নাই, মই দেখি আছোঁ, চাইও আছোঁ মই। কোনে কোনে ছাবস্ক্ৰাইব কৰিছে, আৰু এটা হোম থিয়েটাৰ আহি দিছিলোঁ, সেইটো ছাবস্ক্ৰাইবেই কৰা নাই। আৰু লাইক ভিউও পোৱা নাই একো, কিন্তু কিয় নাপাওঁ ভিউটো, কাৰণ মই বুজি নাপাওঁ। মইতো আকৌ ভুল বস্তু দিয়া নাই, আৰু মই চব আজিকালি কথাই কওঁ, আগতেতো বেঙা আছিলোঁ। জানেই মই কেনেকুৱা আছিলোঁ আগতে। অলপ মানে কৰি আইডিয়াটো বাঢ়ি গ'ল, এতিয়া অলপ পাৰা হৈছোঁ। আহিছে, লাইটটো কানেকশ্যন দিয়াই নাই এবাৰ মই। লাইটৰ কানেকশ্যনে দিয়া নাই, লাইটৰ কানেকশ্যনে দিয়া নাই ইফালে। ঠিকে আছে। বৰ্ডটো আগতে সোমাই ল'ব লাগিব, নহ'লে তাঁৰ-চাৰ খুলি গ'লে আৰু অসুবিধা হৈ যাব। ক'ত সোমাই গ'ল, ক'ত আটকি গ'ল মানুহটো, ইমান টান আছিল যে।
চববিলাক ৱায়াৰ পুৰা টুকুৰ কৰি দিছে জানেনে? টুকুৰা কৰি দিছে চববিলাক ৱায়াৰ। তাৰপিছত ইয়াতে যেনেকুৱা কানেকশ্যন আছে তাতো সেনেকুৱা কানেকশ্যন কৰিব লাগিব, নহ'লে শ্বৰ্ট হৈ যাব। চাই ল'ব যাতে স্পীকাৰটো তাৰমানে বৰ্ডটো বেয়া নহয়। আৰু এডাল আৰু ইউজ কৰিবই লাগিব, আৰু আছে সেইখিনি ইউজ কৰিব লাগিব। এইখিনি ৰৈ যাব না, এইখিনি মেইন ৰৈ যাব, এইখিনি বস্তু ৰৈ যাব। এইখিনিতো হৈ যাব, এইখিনি কানেকশ্যন কমপ্লিট হৈ যাব, কিন্তু এইখিনি ৰৈ যাব যে সেইটো কাৰণে কৰিব লাগিব। যিমানখিনি লাগে সেইখিনি ইউজ কৰি দিম, যিখিনি নালাগে সেইখিনি ৰাখি থৈ দিম মই, পিছত লাগিব মোৰে কামত আহিব। এবাৰ লাইট আহিব নে চাওঁ। লাইটৰ কানেকশ্যনটো অলপ বেলেগ চিষ্টেমত আছে। লাইট নাহে, লাইটৰ কানেকশ্যনটো ইটোৰ লগত আছে নেকি? হয় নেকি? কালি মই বজাই চাইছিলোঁ, আহিছিল, কিন্তু আজি আহিব। কালি মোবাইলতে বাজাইছিলোঁ, আজিও মোবাইলতে বাজাম। অলপ মানে আজি মোবাইলতে বাজাব নোৱাৰিম, আজি মোবাইলটো নহয়। ইউটিউব কৰি আছোঁতো, সেইকাৰণে অসুবিধা হৈ যায়। মোৰ মোবাইলটো হ'ল Vivo Y21N, নাভাবিব। মই একদম দামী মোবাইল লোৱা, কিন্তু সৰু মোবাইল, মিনি মোবাইল, বেছি দামৰো নহয়। 8,000 লৈছিল, মই নিজৰ ইনকামৰ মানে দোকানত আগতে থাকিছিলোঁ, সেই তাৰে পৰাই মই মোবাইলটো ইউজ কৰিছিলোঁ। মোবাইল ল'ব পৰা হয়নি মই, এইটো হায়াৰ ছেকেণ্ডাৰীটো ফিল আপ কৰাৰ পিছত তাৰপিছত ভাবি আছোঁ এটা ভাল দামী মোবাইল ল'ম বুলি। কিন্তু আশাটো পূৰা হ'বনে নাই সেইটো নাজানো, কিন্তু আশাটো পূৰা হ'লে ভাল আছিল, নিজৰ ভাল লাগিলে হয়। এইটো মানে কিয় কৰা যায়, তাৰমানে ৱেৰিংটো কৰোঁতে তাঁৰটো ছিঙি নাযায়, সেইকাৰণে ৱেৰিংটো কৰা যায়। আপোনালোকে চাব পাৰে, য'ত মানে হোম থিয়েটাৰবিলাক ৰিপেয়াৰ কৰে, তাহোঁ চাব পাৰে যে আপোনাৰ এটা এন্দুৰে কুটিলে তাহোঁ ৱেৰিংটো ধুনীয়াকৈ কৰি দিয়ে। আৰু এটা কামো কৰে, এই তাঁৰটো যে আছে এই তাঁৰটো খুলি নতুন তাঁৰ এই তাঁৰটো লগাই দিয়ে।
কাৰণ এই তাঁৰটো মোৰ কম আছে কাৰণে মই লগাব পৰা নাই আৰু ইউজ কৰিব পৰা নাই, সেইকাৰণে বেয়া নাপাব যে এইখিনিতে ৱায়াৰিংখিনি কৰি দিছোঁ। এবাৰ ক'তো যাব নাপাম, কাৰণ এবাৰ ফাইনেল এক্সাম হৈ আছে তো, এনে ক'তো পিকনিকত যাব নাপাম। মই নাযাওঁ, অহা বছৰ যাম, অহা বছৰ মানে ভাবিছোঁ অহা বছৰ বেলেগ জেগাত যাম তাৰমানে। এইখিনি হৈ গ'ল, এইখিনি কমপ্লিট। তাৰপিছত আৰু তাৰ লগাব লাগিব, আৰু কেইডাল আছে, এক দুইডাল আছে, দুইডাল হ'লে চাই লওঁ কিমান আৰু লাগিব। চাওঁ কিমানখিনি ইউজ কৰিব পাৰোঁ। এইটো ষ্টেবিলাইজাৰ গম পালোঁ এতিয়া, এইটো ষ্টেবিলাইজাৰ কাৰণে নহয়, এইটো এনেই কাৰেণ্টৰ কাৰণে। ষ্টেবিলাইজাৰ হ'লে হৈ গ'লা হয়, কিন্তু বেয়া হৈ গ'লা হয়। এতিয়া সেইকাৰণে কাৰেণ্টত দিয়াৰ কাৰণে ছুটি আছে। হৈ গ'ল।